হে এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই হৈছো বিকাশ আৰু মোৰ চ্যানেলটোৰ নাম আছে বিকাশ ব্লগ। একচুৱেলি মই ব্লগাৰ হয় আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো একচুৱেলি মই যোৱা কেইদিনমান আগৰ পৰা ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈছোঁ, বিভিন্ন ধৰণৰ ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈছোঁ আৰু আগলৈ বনাই যাম। তো একচুৱেলি আজি ভিডিঅ'টো ফাৰ্মৰ ওপৰত হ'বলৈ গৈ আছে আৰু যিটো ভিডিঅ' হ'ব আজি, সেইটো ভিডিঅ'টো একচুৱেলি মই বনোৱা নাই, মোলৈ পঠিয়াইছে। আৰু যিজনে পঠিয়াইছে তেখেতৰ নাম হৈছে ৰাজু সোণোৱাল আৰু তেখেতৰ ঘৰ হৈছে ধেমাজি ডিষ্ট্ৰিক্টৰ চিমেন চাপৰি গাঁৱত। আৰু তেখেতে এজন ইণ্ডিয়ান আৰ্মিৰ ছাৰ্ভিচমেন আৰু তেখেতে বৰ্তমান ইণ্ডিয়ান আৰ্মিত কাম কৰে, চাকৰি কৰে। আৰু তেখেতৰ বৰ্তমান ডিউটি আফগানিস্তানত ইণ্ডিয়ান এম্বেচিত কাম কৰি বুলি কৈছে। আৰু তেখেতৰ ঘৰ ধেমাজিত, আৰু ধেমাজিত ধুনীয়াকৈ এখন গাহৰি ফাৰ্ম তেখেতে নিৰ্মাণ কৰিছে আৰু কি কয় তেখেতৰ ৱাইফে পৰিচালনা কৰে ফাৰ্মখন। আৰু লগতে গাহৰি ফাৰ্মৰ লগতে তেখেতৰ মীন পালনো কৰে। লগতে কি কয়তো 10-12 বিঘাৰ এখন চাহপাত বাগানো আছে, টি গাৰ্ডেনো আছে বুলি কৈছে। বলকচোন, আগতে ভিডিঅ'টো চাই লওঁ, তেখেতে যিটো ভিডিঅ' পঠিয়াইছে আমালৈ গাহৰি ফাৰ্মৰ ভিডিঅ', তেখেতৰ ফাৰ্মখনৰ ভিডিঅ'টো আমি চাই লওঁ, তাৰপিছত বাকী কথাখিনি মই লাহে লাহে জনাই যাম। ওলাইছে
তো আশা কৰোঁ আপোনালোকে ফাৰ্মখনৰ ভিডিঅ'টো চাই ভাল পালে আৰু ফাৰ্মখন ইমান ধুনীয়াকৈ বনোৱা হৈছে মানে ক'বলৈ ভাষা নাই কাৰণ ফাৰ্মখন ধুনীয়াকৈ সম্পূৰ্ণ কংক্ৰিট ৱাইজ বনোৱা হৈছে আৰু বৈজ্ঞানিক আৰ্হিত বনোৱা হৈছে আৰু তেখেতে ফিডিঙো মানে ধুনীয়াকৈ কি কয়টো বৈজ্ঞানিক আৰ্হিত খুৱাই বুলি কৈছে আৰু মানে কি কয়টো ধানৰ মল খুৱাই লগতে কি কয়টো টুকুৰা বুলি যিটো আমি টুকুৰা বুলি কওঁ তাৰপিছত খুৰি চাউল যিটো আমাৰ ধান কি কয় চাউলৰ যিটো মানে সৰু সৰু সেইটো খুৰি চাউল বুলি কওঁ সেইটো সিজাই পেলাই তাৰপিছত কি কয়টো আৰু প্ৰটিন হিচাপে তেখেতে কি কয়টো বজাৰত যিটো পোৱা যায় পিক ফিট সেইটো খুৱাই বুলি কৈছে আৰু ফাৰ্মখনৰ কি কয়টো বেছিদিন হোৱা নাই ফাৰ্মখন নিৰ্মাণ কৰা আৰু একবছৰ হোৱা নাই বুলি কৈছে ফাৰ্মখন নিৰ্মাণ কৰা আৰু লগতে গাহৰিকেইটা ধুনীয়া 6-7 মাহত ধুনীয়াকৈ গ্ৰ'থ ওলোৱা বুলি কৈছে আৰু তেখেতৰ ফাৰ্মত বৰ্তমান 23টা গাহৰি আছে বুলি কৈছে আৰু ফাৰ্মখনৰ কি কয়টো তিনিটা প্ৰজাতিৰ গাহৰি আছে বুলি কৈছে দেশী ঘুংগুৰু তাৰপিছত হেমছায়াৰ আৰু ইয়ৰ্কশায়াৰ তিনিটা প্ৰজাতিৰ গাহৰি আছে বুলি কৈছে আৰু ফাৰ্মখন ইমান ধুনীয়াকৈ পৰিচালনা কৰিছে লগতে তেখেতৰ ফাৰ্মত ধুনীয়াকৈ গাঁৱৰ যিবোৰ কি কয় এইটো যিবোৰ নিবনুৱা কি কয়টো মহিলা তেখেতসকলক ধুনীয়াকৈ তেখেতৰ ফাৰ্মত নিয়োগ কৰিছে সেইটো এটা ভাল খবৰ আৰু আমালৈ এইটো ভাল খবৰ আৰু যাতে ভৱিষ্যতে আমি এইটোৱে কামনা কৰিম যাতে তেখেতৰ ফাৰ্মখন আৰু ডাঙৰ কৰক লগতে আৰু কি কয় এইটো নিয়োগ কৰক যিবোৰ নিবনুৱা যুৱক যুৱতী আছে লগতে যিবোৰ গাঁৱৰ যিবোৰ কি কয় বেকাৰ বুলি ক'ম যিবোৰ বেকাৰ একো কাম বনায় তেখেতলোকক যাতে নিয়োগ কৰক নিবনুৱাবোৰক নিয়োগ কৰক ফাৰ্মখন আৰু ডাঙৰ কৰক আৰু তাৰে আমি কামনা কৰিম আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম আৰু ৰাজু সোণোৱাল তোমালৈ আৰু এবাৰ মই কি কৈ হেৰি কৰিলোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু ইমান ধুনীয়া এটা ভিডিঅ' মোলৈ প্ৰেৰণ কৰাৰ বাবে আৰু আশা কৰোঁ তোমাৰ ভৱিষ্যত যাতে উজ্জ্বল হওক আৰু তুমি এটা কি কয়টো আমাৰ কাৰণে এটা আদৰ্শবান ব্যক্তি কাৰণ তুমি চাকৰি কৰাৰ লগতে ইমান ধুনীয়া ব্যৱসায় ক্ষেত্ৰৰ লগত জড়িত আৰু যাতে আমি তেখেতৰ পৰা আমি শিকিব পাৰোঁ ৰাজু সোণোৱালৰ পৰা আমি শিকিব পাৰোঁ এইবোৰ কথা কাৰণ আমাৰ বৰ্তমান সময়ত অসমত বহুতো নিবনুৱা সমস্যাটো বাঢ়ি গৈছে কাৰণ চাকৰিটো দূৰৰে কথা আমি এখন দোকান দি খাবও লাজ কৰোঁ এতিয়া কিন্তু তেখেতৰ পৰা আমি বহুত কথা শিকিব দৰকাৰ কাৰণ তেখেতে চাকৰি কৰাৰ লগতে ধুনীয়া ব্যৱসায় ক্ষেত্ৰৰ লগতো জড়িত যাতে আমি শিকিব পাৰোঁ আৰু আমালৈ এনেদৰে আমি যাতে গাহৰি ফাৰ্মৰ লগতে মীন পালন লগতে বিভিন্ন ধৰণৰ ফাৰ্ম আমি কৰিব পাৰোঁ লগতে তাৰ পৰা লাভৱান হ'ব পাৰোঁ কাৰণ মই ইমানখিনি কথা তেখেতৰ পৰা আমি নুসুধিলোঁ আৰু তেখেতৰ পৰা ইণ্টাৰভিউ লোৱা হ'লে বহুতখিনি কথা তেখেতৰ পৰা আমি জানিব পাৰিলোঁ হয় কিন্তু ইণ্টাৰভিউ লোৱা নাই কাৰণে মই ইমান কথা ডিটেইলছত ক'ব নোৱাৰিম কাৰণ ফাৰ্মখনৰ বিষয়ে ইমান এটা ডিটেইলছত ক'ব নোৱাৰিম যিখিনি ভিডিঅ' তেখেতে প্ৰেৰণ কৰিলে মূলত সেইখিনিয়ে মই কৈছোঁ আৰু ফাৰ্মখন ধুনীয়াকৈ বনোৱা হৈছে নিৰ্মাণ কৰি আছে কংক্ৰিট ৱাইজ আৰু ভাল লাগিছে কাৰণ ইমান ধুনীয়া এটা ৰিজাল্টো পাইছে বুলি কৈছে তো এইখিনিয়ে আজিৰ ভিডিঅ'টো আৰু আগলৈ ভাল ভাল ভিডিঅ' আহিব আৰু আজিলৈ ইমানেই যদি কোনোবাই বিচাৰে মোৰ চেনেলত কাৰোবাৰ ফাৰ্ম বা বিভিন্ন ধৰণৰ কিবা যদি দিব বিচাৰে ফাৰ্মৰ লগত জড়িত কিবা যদি ভিডিঅ' দিব খোজে মোৰ চেনেলত দিব পাৰে মোৰ হোৱাটছআপ নম্বৰটো হৈছে 8876911419 আৰু এবাৰ কৈছোঁ 8876911419 আৰু মেছেজত ক'লেই হ'ব ইনবক্সত ক'লেই হ'ব মই দি দিম নম্বৰটো আৰু আজিলৈ ইমানে ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আজিলৈ ইমানে বাই বাই।